এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ পংকজ নাৰায়ণ ভট্টাচাৰ্যই। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে, মিছন বসুন্ধৰা 2.0ৰ অধীনত আৱাস গৃহ নিৰ্মাণৰ বাবে ৰাজ্যৰ মুঠ 123টা খিলঞ্জীয়া ভূমিহীন পৰিয়ালৰ পক্ষে কেবিনেটত ভূমি নিষ্পত্তিৰ সিদ্ধান্ত গ্ৰহণ, এক স্বাস্থ্যৰ বাবে আয়ুৰ্বেদ বিষয়বস্তুৰে বিশ্বৰ প্ৰায় 100খন দেশত উদযাপনৰ প্ৰস্তুতি চলিত বৰ্ষৰ আয়ুৰ্বেদ দিৱস, পৰম্পৰা আৰু ৰীতি নীতিৰ মাজেৰে ৰাজ্যজুৰি আজি কাতি বিহু উদযাপনৰ প্ৰস্তুতি, কৃষি বিভাগৰ উদ্যোগত বিভিন্ন কাৰ্যসূচীৰ আয়োজন, গোৱাত হ'বলগীয়া 37সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াৰ প্ৰথম খেল হিচাপে আজি বেডমিণ্টন প্ৰতিযোগিতা আৰম্ভ, আৰু ICC বিশ্বকাপ ক্ৰিকেটৰ আজি হ'বলগীয়া এখন খেলত নিউজিলেণ্ড আফগানিস্তানৰ মুখামুখি। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৈঠকত 2024 চনৰ বাবে ৰাজ্যিক কৰ্মচাৰী বন্ধৰ তালিকাত অনুমোদন জনোৱা হয়। সেই অনুসৰি ৰাজপত্ৰিত বন্ধ 36 দিন, সীমিত বন্ধ 30 দিন আৰু অৰ্ধবন্ধ 2দিনকৈ ধাৰ্য কৰা হয়। আনহাতে কামৰূপ মহানগৰ জিলাৰ বাহিৰে সমূহ জিলা আয়ুক্তই স্থানীয় বন্ধৰ দিন হিচাপে যিকোনো এটা দিনত বন্ধ ঘোষণা কৰিব পৰাকৈ অধিকাৰ প্ৰদান কৰা হয়। ইয়াৰ লগতে সাধাৰণ প্ৰশাসন বিভাগকো কামৰূপ মহানগৰ জিলাত 2টা দিনৰ বাবে স্থানীয় বন্ধ ঘোষণা কৰাৰ অনুমতি প্ৰদান কৰা হয়। ইফালে ৰাজ্যৰ খিলঞ্জীয়া ভূমিহীন পৰিয়ালক সকাহ দিয়াৰ উদ্দেশ্যে কালি কেবিনেটত মিছন বসুন্ধৰা 2.0ৰ অধীনত আৱাস গৃহ নিৰ্মাণৰ বাবে চৰাইদেউৰ 105টা আৰু দৰঙৰ 18টা মুঠ 123টা খিলঞ্জীয়া ভূমিহীন পৰিয়ালৰ পক্ষে ভূমি নিষ্পত্তিৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সংশ্লিষ্ট জিলা SDLAC-ৰ অনুমোদন আৰু অভিভাৱক মন্ত্ৰীসকলৰ দ্বাৰা পৰ্যবেক্ষণৰ পাছত ইতিমধ্যে 55,000তকৈও অধিক ভূমিহীন পৰিয়ালক নিষ্পত্তিৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। কালিৰ বৈঠকতে সমাগত দুৰ্গা পূজা উপলক্ষে মুঠ 6,953খন পূজা সমিতিক অনুদান হিচাপে 10,000টকাকৈ প্ৰদান কৰাৰ সিদ্ধান্তও গ্ৰহণ কৰা হয়। সেই অনুসৰি 3 বছৰ পুৰণি পূজা সমিতিসমূহে এই অনুদান লাভ কৰিব পাৰিব। শাৰদীয় দুৰ্গোৎসৱৰ প্ৰাককালত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কাইলৈ গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতু জনসাধাৰণৰ বাবে মুকলি কৰিব। মহানগৰৰ সদাব্যস্ত কমাৰ্চ পইণ্টৰ পৰা জুৰুত তিনিআলিৰ ওপৰেৰে সুন্দৰপুৰ পৰ্যন্ত এই নতুন উৰণ সেতুখন নিৰ্মাণ কৰা হৈছে। ইয়াৰ এটা শাখা গীতানগৰৰ দিশে নিৰ্মাণ কৰা হৈছে। কাইলৈ সন্ধিয়া 5:30 বজাত জুৰুত তিনিআলিৰ বৃন্দাবন গাৰ্ডেনত হ'বলগীয়া অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে এই উৰণ সেতুখন যান বাহনৰ চলাচলৰ বাবে আনুষ্ঠানিকভাৱে মুকলি কৰি দিব। এই অনুষ্ঠানত সাংসদ কুইনোজা, মন্ত্ৰী অশোক সিংহলৰ লগতে বিধায়কক্ৰমে অতুল বৰা, সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু ৰমেন্দ্ৰ নাৰায়ণ কলিতা উপস্থিত থাকিব। মুঠ 2.28 কিলোমিটাৰ দৈৰ্ঘ্যৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুখন নিৰ্ধাৰিত সময়ৰ পূৰ্বে 19 মাহতে নিৰ্মাণ সম্পূৰ্ণ কৰি তোলা হৈছে। ৰাজ্যিক স্ব অগ্ৰাধিকাৰ উন্নয়ন পুঁজি 2021-22ৰ অধীনত নিৰ্মাণ কৰা এই সেতুখনৰ প্ৰকল্প ব্যয় হৈছে 316 কোটি টকা। উৰণ সেতুখনে ৰাধা গোবিন্দ বৰুৱা পথৰ 1.98 কিলোমিটাৰ আৰু মাদাৰ টেৰাছা পথৰ 330 মিটাৰ অংশ সামৰি লৈছে। উৰণ সেতুখন মুকলি হ'লে মহানগৰৰ এই অঞ্চলৰ যান জঁটৰ ক্ষেত্ৰত বহুখিনি সকাহ হ'ব বুলি আশা কৰা হৈছে। অহা বছৰৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ অধীনৰ চিকিৎসকসকলক প্ৰতি 5 বছৰৰ সেৱা ম্যাদত এবাৰকৈ নন প্ৰেক্টিচিং এলায়েন্সৰ সুবিধা প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। সেই অনুসৰি চিকিৎসা আৰু স্বাস্থ্য বিষয়া পদবীৰ পৰা স্বাস্থ্য সেৱা সঞ্চালক পদবীলৈ স্বাস্থ্য বিভাগৰ অধীনত কাম কৰা সকলো চিকিৎসকৰ বাবে এই নন প্ৰেক্টিচিং এলায়েন্সৰ সুবিধা আৰম্ভ হ'ব। এই উদগনিয়ে চিকিৎসকসকলক ব্যক্তিগত অনুশীলন কৰিব নোৱাৰাৰ পৰিস্থিতিত বিত্তীয় প্ৰভাৱৰ বিষয়ে চিন্তা নকৰাকৈ ৰোগীক উচ্চমানৰ সেৱাদান সুনিশ্চিতকৰণত উৎসাহ যোগাব। গুৱাহাটী মহানগৰত অহা ডিচেম্বৰৰ ভিতৰত 84 কোটি টকা ব্যয় সাপেক্ষে আধুনিক ব্যৱস্থাৰে কমেও 20,000টা ষ্ট্ৰীট লাইট লগোৱা হ'ব। ইয়াৰ বাবে নিবিদা গ্ৰহণৰ ব্যৱস্থা চলি আছে বুলি গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াই জানিবলৈ দিয়ে। কালি বশিষ্ঠত অসম ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত এখন বৈঠকত গুৱাহাটী পৌৰ নিগমৰ বিজেপি আৰু অগপৰ পাৰিষদসকলৰ সৈতে আলোচনাকালত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই বিষয়ে প্ৰকাশ কৰা বুলি শ্ৰীশৰণীয়াই জানিবলৈ দিয়ে। এই অনুসৰি জাইকা কোম্পানীৰ অধীনত কাম চলি থকা ৱাৰ্ডসমূহত অহা বছৰৰ এপ্ৰিলৰ ভিতৰত খোৱা পানী যোগান ধৰা হ'ব। আনহাতে কেইবাটাও ৱাৰ্ডত 5টাকৈ পথৰ কাম অহা মাহৰ পৰা আৰম্ভ হ'ব। এই বৈঠকত কৃত্ৰিম বান নিয়ন্ত্ৰণৰ বাবেও ব্যৱস্থা গ্ৰহণৰ বিষয়ে উল্লেখ কৰা হয়। বৈঠকত দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজু, মন্ত্ৰী অশোক সিংহল আৰু পীয়ুষ হাজৰিকা উপস্থিত থাকে।
চলিত বৰ্ষৰ আয়ুৰ্বেদ দিৱস আন্তঃৰাষ্ট্ৰীয়ভাৱে বিশ্বৰ প্ৰায় 100খন দেশত পালন কৰা হ'ব। অহা 11 নৱেম্বৰত ধনন্তৰী জয়ন্তী উপলক্ষে পালন কৰিবলগীয়া আয়ুৰ্বেদ দিৱসৰ সফল আয়োজনৰ বাবে কালি আয়ুষ মন্ত্ৰালয়ে বিভিন্ন মন্ত্ৰালয়ৰ সৈতে এখন বৈঠকত মিলিত হয়। আয়ুষ মন্ত্ৰালয়ৰ সচিব বৈদ্য ৰাজেশ কোটেচাই জনোৱা অনুসৰি এইবেলি আয়ুৰ্বেদ দিৱসৰ বিষয়বস্তু হ'ল এক স্বাস্থ্যৰ বাবে আয়ুৰ্বেদ। শ্ৰীকোটেচাই লগতে ডিজিটীয় প্ৰযুক্তিৰ ব্যৱহাৰ তথা ব্যাপক অংশগ্ৰহণেৰে আয়ুৰ্বেদ দিৱসৰ আন্তঃৰাষ্ট্ৰীয় উদযাপন সফল কৰি তুলিবলৈ আহ্বান জনায়। খনিজ সম্পদৰ জৰিয়তে অসমৰ অৰ্থনৈতিক তথা ঔদ্যোগিক বিকাশৰ গতি ত্বৰান্বিত কৰাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব। কালি জনতা ভৱনত এই বিষয় লৈ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। বৈঠকত বিভাগীয় মন্ত্ৰী বিমল বৰাৰ লগতে ৰাজহমন্ত্ৰী যোগেন মোহন আৰু উদ্যোগ বাণিজ্য বিভাগ আৰু খনি তথা খনিজ পদাৰ্থ বিভাগৰ বিষয়ববীয়াসকল উপস্থিত থাকে। বৈঠকত দুয়োটা বিভাগত চলি থকা বিভিন্ন কাম কাজৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰাৰ লগতে দুয়োটা বিভাগৰ সহযোগিতাৰে অৰ্থনৈতিক তথা ঔদ্যোগিক উন্নয়নেৰে অসমক দেশৰ শীৰ্ষ 5খন ৰাজ্যৰ ভিতৰত অন্যতম কৰি গঢ়ি তোলাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লক্ষ্যক বাস্তৱায়িত কৰাৰ বিষয়েও বিস্তৃতভাৱে আলোচনা কৰা হয়। আলোচনাকালত উদ্যোগ বিভাগৰ সচিব ডঃ লক্ষ্মণন এছ, খনি আৰু খনিজ বিভাগৰ সচিব অৰ্পণ শইকীয়া, অসম খনিজ উন্নয়ন নিগমৰ সঞ্চালক এন আনন্দৰ লগতে বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আজি কাতি বিহু। অসমৰ জাতীয় উৎসৱ তিনিটা বিহুৰ অন্যতম কাতি বিহু উদযাপনৰ বাবে ৰাজ্যবাসীয়ে যাৱতীয় প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে। কৃষিজীৱী ৰাইজে কপালৰ ঘাম মাটিত পেলাই কৰা খেতিডৰা শস্য শ্যামলা হৈ উপচি পৰাৰ কামনাৰে পথাৰত সন্ধিয়া চাকি বন্তি জ্বলাব। খেতিপথাৰ তুলসী তলত ৰাইজে পৰম্পৰা ৰক্ষা কৰি চাকি জ্বলোৱাৰ উপৰি ঠাই বিশেষে ৰাইজে আকাশবন্তিও প্ৰজ্বলন কৰিব। কাতি বিহু উপলক্ষে প্ৰতিটো পৰিয়ালে ঘৰৰ চৌহদ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি তোলাৰ লগতে তুলসী পুলি ৰুই চাকি বন্তি জ্বলাই মাহপ্ৰসাদ আগবঢ়াই নাম প্ৰসংগ আদিৰে মংগল কামনা কৰি লক্ষ্মীক আদৰিব। ৰাজ্য চৰকাৰৰ কৃষি বিভাগে আজি এই উপলক্ষে সকলো মহকুমাতে কাতি বিহুৰ সৈতে সাঙুৰ খাই থকা লোকাচাৰসমূহ পালন কৰাৰ ব্যৱস্থা কৰিছে। তদুপৰি প্ৰগতিশীল কৃষকক সম্বৰ্ধনা, বিভাগীয় আঁচনিৰ কৃষকলৈ আগবঢ়োৱা সা সুবিধা সন্দৰ্ভত আলোচনা, হিতাধিকাৰীৰ মাজত কৃষি সামগ্ৰী বিতৰণ, আকাশবন্তি জ্বলোৱাকে ধৰি বিভিন্ন কাৰ্যসূচী লোৱা হৈছে। এই কাৰ্যসূচীত কৃষকসকলৰ উপৰি কৃষি বিজ্ঞানী আত্মসহায়ক গোট আৰু স্থানীয় জনপ্ৰতিনিধিৰ অংশগ্ৰহণ নিশ্চিত কৰিবলৈ কোৱা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমীয়া কৃষিজীৱী সমাজ জীৱনৰ অবিচ্ছেদ্য অংশ কাতি বিহু উপলক্ষে ৰাজ্যখনৰ সমূহ কৃষক আৰু জনসাধাৰণৰ প্ৰতি শুভেচ্ছা আৰু ওলগ জনাইছে। কৃষিমন্ত্ৰী অতুল বৰাই এটা বাৰ্তাত কাতি বিহুৰ প্ৰাক্ষণত ৰাজ্যখনৰ সমূহ কৃষক আৰু ৰাইজলৈ শুভেচ্ছা জ্ঞাপন কৰে। গোৱালপাৰা জিলাতো আজি কৃষি বিভাগৰ নিৰ্দেশ মৰ্মে জিলা কৃষি বিভাগে কোঠাকোঠীৰ হীৰাপাৰা গাঁৱত কাতি বিহু পালনৰ লগতে বিভাগীয় আঁচনিৰ ওপৰত সজাগতা সভা আৰু কৃষি সামগ্ৰী বিতৰণ কাৰ্যসূচী আয়োজন কৰা হৈছে। ইফালে কামৰূপ জিলা কৃষি বিভাগৰ তৰফৰ পৰা ৰঙিয়াৰ নকুল গাঁৱত বিস্তৃত কাৰ্যসূচীৰে কাতি বিহু উদযাপনৰ প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে। এই উপলক্ষে কৃষি বিভাগৰ বিভিন্ন আঁচনি সন্দৰ্ভত সজাগতা সভাৰ আয়োজন কৰাৰ উপৰি খেতিয়কসকলৰ মাজত প্ৰধানমন্ত্ৰীৰ ফচল বীমা যোজনাৰ আঁচনিসমূহ বিতৰণ কৰা হ'ব। কাৰ্বি আংলং আৰু পশ্চিম আংলঙৰ 1953খন চৰকাৰী বিদ্যালয়ত আজিৰে পৰা গুণোৎসৱ অনুষ্ঠিত হ'ব। প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ 125,765 ছাত্ৰ ছাত্ৰী অন্তৰ্ভুক্ত কৰা এই গুণোৎসৱত 1,202 বহিমূল্যায়ক, 301 সম্পৰ্কৰক্ষী মূল্যায়ক আৰু বহিমূল্যায়কক সহায় কৰিবলৈ 2,059 নডেল শিক্ষক নিয়োগ কৰা হৈছে। অসম প্ৰাক গুণোৎসৱৰ পৰিপ্ৰেক্ষিতত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদেও গুণগত শিক্ষাৰ পৰিৱেশ সৃষ্টি কৰিবলৈ গুণোৎসৱৰ আয়োজন কৰিছে বুলি পৰিষদৰ শিক্ষা বিভাগৰ কাৰ্যবাহী সদস্য ৰিচাৰ্ড টকবিয়ে জানিবলৈ দিছে। উল্লেখযোগ্য যে যোৱা 16 অক্টোবৰত গুণোৎসৱৰ অংশ হিচাপে বিদ্যালয় পৰ্যায়ত স্বমূল্যায়নৰ কাম সম্পন্ন কৰা হয়। আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত বিভিন্ন সা সামগ্ৰী প্ৰদৰ্শনেৰে পাঠশালাৰ বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় পৰ্যায়ৰ অসমী চৰস মেলা বজালীৰ আয়োজন কৰা হৈছে। 10 দিনীয়াকৈ আয়োজিত এই মেলাখন 26 অক্টোবৰলৈকে চলিব। এই মেলা কালিৰে পৰা অনুষ্ঠিত হৈছে যদিও আজি বিয়লিহে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আনুষ্ঠানিকভাৱে মেলাখন উদ্বোধন কৰিব। অসমী চৰস মেলাত ৰাজ্যৰ লগতে দেশৰ অন্যান্য প্ৰান্তৰ 55খন বিপণীয়ে অংশগ্ৰহণ কৰিব। মেলাখনত আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত
পৰম্পৰাগত সাজ পোছাক হস্তনিৰ্মিত সা সামগ্ৰী খাদ্য সম্ভাৰ আৰু আচবাব আদিৰ প্ৰদৰ্শন কৰা হ'ব। পেট্ৰলিয়াম মন্ত্ৰালয়ৰ উদ্যোগত গুৱাহাটীৰ কে ডি মালব্য ৰাষ্ট্ৰীয় তৈল সংগ্ৰহালয়টোৰ নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলি আছে। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কালি এই প্ৰকল্পটোৰ ক্ষেত্ৰভিত্তিক পৰিদৰ্শন কৰি নিৰ্মাণ কাৰ্যৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগ্ৰহালয়টোৰ দায়িত্বত থকা সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্ধাৰিত সময়ৰ ভিতৰত কাম সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে। ছিনিয়ৰ ৰাষ্ট্ৰীয় ফুটবল প্ৰতিযোগিতা সন্তোষ ট্ৰফীত অসমৰ দলটোৱে ক্ৰমাগত পাঁচখন খেলত জয়লাভ কৰি গ্ৰুপৰ শীৰ্ষ দল হিচাপে অপৰাজেয় হৈ কোৱাৰ্টাৰ ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে। কোকৰাঝাৰ ছাই খেলপথাৰত চলি থকা প্ৰতিযোগিতাখনৰ অন্তিম খেলখনত অসমে হিমাচল প্ৰদেশক 7-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। ইয়াৰ পূৰ্বে অসমে ৰাজস্থানক 5-0, চণ্ডীগড়ক 2-0, বিহাৰক 5-0 আৰু ৰেলৱে দলক 1-0 গ'লত পৰাস্ত কৰিছিল। কোৱাৰ্টাৰ ফাইনেলৰ খেলখন অৰুণাচল প্ৰদেশত অনুষ্ঠিত হ'ব। গোৱাত হ'বলগীয়া 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াৰ প্ৰথম খেল হিচাপে বেডমিণ্টন প্ৰতিযোগিতা আজি আৰম্ভ হ'ব। পাঞ্জিৰ গোৱা বিশ্ববিদ্যালয়ৰ এছ পি এম ষ্টেডিয়ামত হ'বলগীয়া প্ৰতিযোগিতাত অসমৰ খেলুৱৈয়েও প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। ইতিমধ্যে 20-জনীয়া অসম বেডমিণ্টন দলটো গোৱাত উপস্থিত হৈ অনুশীলন আৰম্ভ কৰিছে। অসম দলত দুবাৰকৈ এছিয়ান গেমছ খেলা অস্মিতা চলিহাও আছে। উল্লেখযোগ্য যে অহা 26 অক্টোবৰত গোৱা ৰাষ্ট্ৰীয় ক্ৰীড়াৰ উদ্বোধনী অনুষ্ঠান হ'ব যদিও বেডমিণ্টন খেল কাইলৈৰ পৰা আৰম্ভ হৈ অহা 24 অক্টোবৰত সামৰণি পৰিব। চলিত ICC বিশ্বকাপ ক্ৰিকেটৰ আজি হ'বলগীয়া এখন খেলত নিউজিলেণ্ড আফগানিস্তানৰ মুখামুখি হ'ব। খেলখন দিনৰ 2 বজাৰ পৰা চেন্নাইৰ এম এ চিদম্বৰম ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। নিউজিলেণ্ডে ইতিমধ্যে খেলা 3খন খেলৰ আটাইকেইখনতে জয়লাভ কৰাৰ বিপৰীতে আফগানিস্তানে প্ৰথম দুখনত ব্যৰ্থ হলেও অন্তিম খেলত ইংলেণ্ডক হৰুৱায়। ইফালে নেডাৰলেণ্ডছে কালি হিমাচল প্ৰদেশৰ ধৰমশালাত অনুষ্ঠিত ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত দক্ষিণ আফ্ৰিকাক 38 ৰাণত পৰাস্ত কৰি অঘটন ঘটায়। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে মৰমী কাশ্যপে। চৰকাৰী কল্যাণমূলক আঁচনিসমূহৰ ব্যৱহাৰিক ৰূপায়ণৰ মূল্যায়নৰ বাবে অসম মন্ত্ৰীসভাৰ প্ৰতিগৰাকী মন্ত্ৰীয়ে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ গাঁৱত 5 দিন 5 ৰাতি কটাব লাগিব। জনতা ভৱনত কালি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত কেবিনেট বৈঠকে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ বাতৰি নিয়মীয় বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। 25 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ হ'ব শিক্ষা পষেক। ৰাজ্যিক কেবিনেটে কালি গ্ৰহণ কৰা এই সিদ্ধান্তৰ বাতৰি অসমীয়াৰ প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। 2040ৰ ভিতৰত চন্দ্ৰৰ বুকুত ভাৰতীয় প্ৰথমটো খোজ, এই শিৰোনামেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কালি মহাকাশ বিভাগৰ বিষয়াবৰ্গৰ সৈতে এখন উচ্চস্তৰীয় বৈঠকত মিলিত হোৱাৰ বাতৰি দৈনিক অসম, দি আছাম ট্ৰিবিউন আদি কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। উচ্চতম ন্যায়ালয়ে সমলিংগ বিবাহক আইনী স্বীকৃতি প্ৰদান কৰিবলৈ অস্বীকাৰ কৰাৰ বাতৰি অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ধুবুৰী মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপিকাই পেলনীয়া কলৰ বাকলিৰে পানীৰ পৰা ফ্লৰাইড নিষ্কাশনৰ জৈৱিক পদ্ধতি উদ্ভাৱন কৰাৰ বাতৰি দৈনিক অসম কাকতে প্ৰকাশ কৰিছে। ইজৰাইলে 11 দিন ধৰি বোমা বৰ্ষণেৰে গাজাত নৰসংহাৰ অব্যাহত ৰখাৰ সময়তে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইজৰাইলকে ধৰি যুদ্ধ বিধ্বস্ত অঞ্চল ভ্ৰমণ কৰাৰ সিদ্ধান্ত লোৱাৰ বাতৰি আমাৰ অসম কাকতে প্ৰকাশ কৰিছে। তৃতীয় মহাযুদ্ধৰ দিশে বিশ্ব, এই শিৰোনামেৰে দৈনিক জনমভূমি কাকতে ইজৰাইল হামাছৰ যুদ্ধৰ বাতৰি প্ৰকাশ কৰিছে। মহানগৰীত বাণিজ্যিক ভিত্তিত নৱৰাত্ৰি দাণ্ডিয়াৰ আয়োজনক লৈ সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ বাতৰি এটা দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। বিশিষ্ট অভিনেত্ৰী ৱাহিদা ৰহমানক কালি দাদা চাহেব ফাল্কে বঁটাৰে সন্মানিত কৰাৰ বাতৰি দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি এক চমু অৱলোকন। ধন্যবাদ মৰমী। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকবাৰ পঢ়ি দিছো। মিছন বসুন্ধৰা 2.0ৰ অধীনত আৱাস গৃহ নিৰ্মাণৰ বাবে ৰাজ্যৰ মুঠ 123টা খিলঞ্জীয়া ভূমিহীন পৰিয়ালৰ পক্ষে কেবিনেটত ভূমি নিষ্পত্তিৰ সিদ্ধান্ত গ্ৰহণ। এক স্বাস্থ্যৰ বাবে আয়ুৰ্বেদ বিষয়বস্তুৰে বিশ্বৰ প্ৰায় 100খন দেশত উদযাপনৰ প্ৰস্তুতি। চলিত বৰ্ষৰ আয়ুৰ্বেদ দিৱস পৰম্পৰা আৰু ৰীতি নীতিৰ মাজেৰে ৰাজ্যজুৰি আজি কাতি বিহু উদযাপনৰ প্ৰস্তুতি আৰু গোৱাত হ'বলগীয়া 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াৰ প্ৰথম খেল হিচাপে আজি বেডমিণ্টন প্ৰতিযোগিতা আৰম্ভ। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।